Hello students, welcome to RS Classes Assam once again. আজি মই উপস্থিত হৈছো আৰু এটা কোৱেশ্চন লৈ আৰু এই কোৱেশ্চনটো লৈছো মই NCERT Mathematics কিতাপ ক্লাস 9 ৰ পৰা আৰু লেসনটোৰ নাম হৈছে ৰেখা আৰু কোণ ইংলিছত লাইনছ এণ্ড এংগেলছ সো কোৱেশ্চনটো তোমাক নিৰ্ণয় কৰিব দিছে এংগেল AED আৰু আমাক এইবোৰ কোণৰ মাপ দিয়া আছে সো কোৱেশ্চনটো আমি কি ধৰণে সলভ কৰো আমি ভিডিওটো আগবঢ়াই চাওঁ সো কোৱেশ্চনটো সলভ কৰাৰ আগত আমি এটা উপপাদ্য বা ধৰ্ম জানিব লাগিব যাক আমি কওঁ ত্ৰিভুজৰ বহিস্থ কোণৰ ধৰ্ম ইংলিছত এক্সটেৰিয়ৰ এংগল প্ৰপাৰ্টি অফ ট্ৰায়াঙ্গেল ওকে বা থিওৰাম অফ ট্ৰায়াঙ্গেল সো কিনো হয় এটো চাওঁ আমি সো এটো এটা ত্ৰিভুজ ললো আৰু ত্ৰিভুজৰ মই এটা বাহু বঢ়াই দিলো এটা বহিস্থ কোণ উৎপন্ন কৰিবলৈ বহিস্থ কোণটো এটো যাক আমি নাম দিও এংগেল বি ঠিক আছে বহিস্থ কোণটোৰ নাম আমি বি বুলি দি দিও আর এই এঙ্গেলটো আমি লওঁ ভিতৰ যেটো এটো x এই এঙ্গেলটো লওঁ আমি y ওকে এটা এই যেটো b কোণ হয় এই যেটো ধৰ্ম হয় ধৰ্মটোৱে কয় যে বহিস্থ কোণটো এই দুটা কোণৰ সমষ্টি হ'ব তাৰ মানে এই x আৰু y ক যেতিয়া আমি প্লাস কৰিম ঠিক আছে x আৰু y ক প্লাস কৰি যি পাম আমি এটো কাৰ সমষ্টি মানে তাৰ সমষ্টিটো কাৰ সমান হ'ব b ৰ সমান হ'ব ঠিক আছে So b equal to x plus y. তাৰ মানে যদি x ৰ স্থানত যদি আমি কিবা এটা এঙ্গেল দিও এঙ্গেলটো আমি x equals to for example 60 ধৰি লৈছো ইয়াতো y equals to আমি 60 বুলি ধৰি লৈছো ঠিক আছে তেনেহলে b কি হ'ব b সমান 60 plus 60 হ'ব আৰু 60 plus 60 হৈ গল 120 তাৰ মানে b এঙ্গেলটো 120 হ'ব ঠিক এই উপপাদ্যটো আমি এতিয়া আমাক যেটো কোৱেশ্চন দিছে তাতো ব্যৱহাৰ কৰিম সো কোৱেশ্চনটো লৈ আমি উভতি যাওঁ যত আমাক নিৰ্ণয় কৰিব দিছে এংগেল AED ওকে যেনেকৈ তোমালোক ইয়াত দেখি পাইছা ABC এটা ত্ৰিভুজ হয় আৰু এই ABC ত্ৰিভুজৰ বহিস্থ কোণটো কি হয় ACD ওকে সো এটো সলভ কৰিবলৈ আমি কি কৰো অকমান ভাল ধৰণে বুজিবলৈ আমি কৰিম কি এই লাইন দুটা অতৰাই দিম ওকে বা এঙ্গেল যেটো আছে হেবোৰ অতৰাই দিম সো ত্ৰিভুজৰ বহিস্থ কোণৰ ধৰ্ম ব্যৱহাৰ কৰি according to triangles exterior angle theorem নহব এটো property বুলি লিখিবা ওকে সো ACD কি হ'ব ইয়াত দেখি অলৰেডি বুজি পালা যদি অলৰেডি গম পালা যে ACD হ'ব 50 plus 30 80 তথাপিও যদি লিখিব বিচাৰিছা মই বুজাই দিছো কোন সো ত্ৰিভুজ ABC ৰ পৰা আমি পাওঁ যে ACD ওকে ACD এই ৰঙা লাইন মই দেখাইছো ACD এই এঙ্গেলটো ABC plus BAC ওকে BAC এই দুটাৰ যোগফলৰ সমান হ'ব সো ACD equals to ABC plus BAC এতিয়া মানবোৰ ভৰাই দিও আমি ACD equals to ABC যেনেকৈ ইয়াত দেখি পাইছা তোমালোক 50 ডিগ্ৰী দিয়া আছে আৰু BAC আমাক দিয়া আছে 30 ডিগ্ৰী গতিকে এই দুটাৰ যোগফল এতিয়া কি হ'ব ACD equals to 80 ডিগ্ৰী ওকে এতিয়া আমি আগবাঢ়ো আচ্ছা তোমালোক ইয়াত মন কৰিছা না মই ইয়াত ECD equals to 80 ডিগ্ৰী লিখিছো কাৰণ আমি অলৰেডি উলাইছিলো যে ACD equals to 80 ডিগ্ৰী হয় ACD সো ACD আৰু ECD দুটা একেটাই এঙ্গেল হয় সেই কাৰণে মই ACD এঙ্গেলৰ ঠাইত ECD equals to 80 ডিগ্ৰী লিখিলো ইয়াত ঠিক আছে এতিয়া এটো যদি বুজি পালা আমি আগবাঢ়ো ইয়াত আগৰ দৰে আমি ইয়াতো দেখি পাইছো যে ECD এটা ত্ৰিভুজ হয় ওকে আৰু ত্ৰিভুজটোৰ বহিস্থ কোণ AED যেটো আমাক ওলাব দিছে ওকে সো ইয়াতো আমি কি কৰো অকমান এইবোৰ লাইনস অতৰাই দিও বুজিবলৈ ভাল হ'ব সো ত্ৰিভুজ CDE ৰ পৰা আমি পাওঁ যে AED কোণটো ECD যোগ CDE ৰ সমান হয় ওকে মানবোৰ যদি বহাই দিও আমি ECD দিয়া আছে 80 ডিগ্ৰী CDE দিয়া আছে 40 ডিগ্ৰী গতিকে ইয়াত আমি লিখি দিছো ওকে AED equals to 80 plus 40 120 গতিকে আমাৰ যেটো কারেক্ট অপশন হ'ব এটো কি হ'ব অপশন A সো আমাৰ আনসাৰ আমি উলাই দিলো তো ইয়াতে আমি ভিডিওটো সামৰি দিম আৰু যদি তোমালোকক এই ভিডিওটো ভাল লাগিলে তেনেহলে ভিডিওটো লাইক কৰিবা
ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰিবা এণ্ড প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা। থেংক ইউ ছ' মাছ।